হাই গাইস, আজি আমি আলোচনা কৰিম ছাগলীৰ বিভিন্ন প্ৰজাতিৰ বিষয়ে যিবোৰৰ পৰা আমি অধিক পৰিমাণে লাভালাভ কৰিব পাৰিম। ভাৰতবৰ্ষৰ উত্তৰ পূৰ্বাঞ্চলৰ কৃষি প্ৰধান ৰাজ্য হিচাপে অসম এটা প্ৰধান ৰাজ্য। ইয়াত বহুতো ধৰণৰ গছ লতা পাত বিৰঙিনী আদিৰ দ্বাৰা এই অসমখন গঠিত, যাৰ ফলত ইয়াত বিভিন্ন ধৰণৰ গছ লতা পোৱা যায়। সেইকাৰণে আমি যদি ইয়াত ছাগলী লালন পালন কৰোঁ, আমাৰ ফালৰ পৰা এক লাভজনক, কিয়নো যিটো আমি ছাগলী ফাৰ্মৰ পৰিচালনা খৰচ বা মেনেজমেণ্টৰ খৰচেই কম হ'ব। ছাগলী এটা এনেকুৱা প্ৰাণী য'ত গছ তৰুলতা ইত্যাদি খায়ে জীৱন নিৰ্বাহ কৰে বা বজাৰৰ পৰা অধিক দামত খাদ্য কিনি খুৱাব লগা নহয়। আমাৰ অসমৰ জলবায়ুৰ লগত ছাগলীৰ প্ৰচুৰ পৰিমাণৰ মিল আছে। আজি আমি আপোনালোকৰ আগত আলোচনা লালন পালন কৰিলে আমি লাভালাভ কৰিব পাৰিম। যদি আপোনালোকে আমাৰ চেনেলত আপোনালোকে নতুন চাই আছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু যদি ভিডিঅ'টো ভাল লাগে এটা লাইক কৰিবলৈ নাপাহৰিব গাইছ। বলক বেছি কথা নকৈ আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। হাই গাইছ, ছাগলীত উন্নত জাতৰ প্ৰজাতি বুলি ক'লে আমাৰ মনলৈ আহে যমুনাপুৰী, অৰ্থাৎ এই ছাগলীটো উত্তৰ প্ৰদেশৰ যমুনা নৈৰ পাৰত পোনপ্ৰথমে ইণ্ডোনেছিয়াৰ পৰা আনিছিল। সেইকাৰণে এই ছাগলীক যমুনাপুৰী বুলি কোৱা হয়। এই ছাগলীৰ গাখীৰ আৰু মাংসৰ কাৰণে প্ৰতিপালন কৰে। ছাগলীটোৰ প্ৰাপ্তবয়স্কৰ এটাৰ মতা ছাগলীৰ ওজন 50-ৰ পৰা 70 কেজি আৰু মাইকী ছাগলীৰ ওজন 30-ৰ পৰা 40 কেজি পৰ্যন্ত হয়। আৰু এই ছাগলীটোৰ বছৰ এটাকৈ পোৱালি দিয়ে, কেতিয়াবা 2টা পৰ্যন্ত পোৱালি পোৱা যায়। এইগৰাকী মাইকী ছাগলীৰ দিনে 2.5 লিটাৰ পৰ্যন্ত গাখীৰ দিয়ে। ছাগলীৰ দ্বিতীয় প্ৰজাতি আমি ধৰি ল'ব পাৰি চিৰহী। এই ছাগলীটো ৰাজস্থানৰ গুজৰাটত বিভিন্ন অঞ্চলত পোৱা যায়। এই ছাগলীৰ মতাটোৰ ওজন 50 কেজিৰ আৰু মাইকীটোৰ ওজন 30-ৰ পৰা 40 কেজি পৰ্যন্ত হয়। এই ছাগলীটো বছৰে এবাৰকৈ পোৱালি দিয়ে, আৰু এই মাইকী ছাগলীটোৱে 500-ৰ পৰা 600 গ্ৰাম পৰ্যন্ত গাখীৰ দিয়ে। ইয়াৰ গাভিনী হোৱাৰ সময় হৈছে প্ৰায় 19-ৰ পৰা 20 মাহলৈকে। উন্নত জাতৰ ছাগলীৰ ভিতৰত আন এটা প্ৰজাতি হ'ল বাৰবাৰী ছাগলী। বাৰবাৰী ছাগলী উত্তৰ প্ৰদেশ, হাৰিয়ানা আৰু ৰাজস্থানত পোৱা যায়। এই ছাগলীৰ মাংস আৰু গাখীৰৰ দুয়োটাৰ কাৰণে পালন কৰা হয়। প্ৰাপ্তবয়স্কৰ মতা ছাগলীৰ ওজন প্ৰায় 35-ৰ পৰা 50 কেজি পৰ্যন্ত হয়, আৰু মাইকী ছাগলীৰ ওজন 25-ৰ পৰা 35 কেজি পৰ্যন্ত হয়। মাইকী ছাগলীৰ 1.5 লিটাৰৰ পৰা 2.5 লিটাৰ গাখীৰ দিয়ে, আৰু 12 মাহৰ পৰা 15 মাহলৈকে ই পৰ্যন্ত পোৱালি দিয়ে, আৰু এবাৰ 2ৰ পৰা 3টা পোৱালি পোৱা যায়। ছাগলীৰ উন্নত জাতৰ ভিতৰত আন এটা জাত হ'ল বেটেল। এই ছাগলীটোৰ পাঞ্জাৱ আৰু হাৰিয়ানাৰ পোৱা যায়। সাধাৰণতে এই ছাগলীটোৰ যমুনাপুৰতকৈ দেখা সৰু, আৰু এই ছাগলীটোৰ মাংস আৰু গাখীৰ দুয়োটাৰ কাৰণে কৰা যায়। প্ৰাপ্তবয়স্কৰ মতা ছাগলীৰ ওজন প্ৰায় 45-ৰ পৰা 65 কেজি আৰু মাইকী ছাগলীৰ 45-ৰ পৰা 50 কেজি পৰ্যন্ত হয়। মাইকী ছাগলীৰ 1-ৰ পৰা 1.5 লিটাৰ গাখীৰ দিয়ে, আৰু ইয়াৰ গাভিনী হোৱা কনচেপ্ট হোৱাৰ সময় 20-ৰ পৰা 24 মাহলৈকে, আৰু বছৰত প্ৰায় এটাকৈ পোৱালি দিয়ে। নেক্সট মালবাৰী, আৰু এটা প্ৰজাতি হৈছে মালবাৰী। এই ছাগলী কেৰেলাৰ উত্তৰ পূবত পোৱা যায়। ইয়াৰ মাংসটো অইন ছাগলীৰ তুলনাত সোৱাদযুক্ত। প্ৰাপ্তবয়স্কৰ মতাটোৰ ওজন 45 কেজি আৰু মাইকীটিৰ ওজন 31 কেজি। 1 বছৰ এবাৰকৈ এটা পোৱালি দিয়ে, আৰু ই দৈনিক 900 গ্ৰামৰ পৰা 250 গ্ৰাম পৰ্যন্ত গাখীৰ দিয়ে। উন্নত প্ৰজাতিৰ ভিতৰত আন এটা প্ৰজাতি হ'ল ব্লেক বেংগল। এই ছাগলীটোৰ
পশ্চিম বেংগল তথা অসমৰ পূৰ্বাঞ্চলত পোৱা যায়। এই ছাগলীৰ সবাতকৈ ভাল প্ৰজাতিৰ তথা বহুতো পোৱালি দিব পাৰে আৰু 2-3টা ছাগলী পোৱালি দিব পাৰে, এবাৰতে দিব পাৰে। ইয়াৰ প্ৰাপ্তবয়স্কৰ মতাটোৰ ওজন 15 কেজি হয় আৰু মাইকীটোৰ 12 কেজি হয়। ছাগলীটো উন্নত জাতৰ ভিতৰত আন এটা হ'ল উসমানবাদী ছাগলী। এই ছাগলীটোৰ কেৰালা, কৰ্ণাটক, মহাৰাষ্ট্ৰ বা তেলেংগানা এইটো ছাইডত পোৱা যায়। এই ছাগলীটো বিশেষকৈ গাখীৰ বা মিল্ক পোৱাৰ পৰা পাব পাৰি। ইয়াৰ দিনত 3 দিনৰ পৰা 1.5 লিটাৰকৈ ডেইলি গাখীৰ দিয়ে। মাংস বিক্ৰী কৰিবলৈ সুবিধা হয় আৰু ইয়াৰ কনচেপশ্যনৰ ৰেট বহুত ভাল। গাভিনী হোৱাৰ বয়স মাত্ৰ 18 পৰা 20 মাহলৈকে। উন্নত জাতৰ ছাগলীৰ ভিতৰত আন এটা ছাগলী হ'ল পানানিয়া কাদু। এই ছাগলীৰ মাংসৰ কাৰণে বিখ্যাত আৰু ইয়াত পোৱা যায়। আৰু মতা ছাগলীৰ ওজন প্ৰায় 35 পৰা 40 কেজি হয় আৰু মাইকী ছাগলীৰ ওজন 25 পৰা 30 কেজি পৰ্যন্ত হয়। বছৰটোত 2টাকৈ উন্নত ছাগলীৰ ভিতৰত অসম চিল্চ আন এটা প্ৰজাতি। ইয়াৰ ছাগলীৰ ওজন 15 পৰা 26 কেজি পৰ্যন্ত হয় আৰু ইয়াৰ বছৰে কনচেপশ্যনৰ হাৰ বা গাভিনী হোৱাৰ হাৰ 15 পৰা 26 মাহ পৰ্যন্ত হয়। ইয়াৰ সুৰতি বুলি কোৱা হয়। সুৰতি আসাম চিল্চ ছাগলী, এইটো অসমৰ ছাগলী হয়। হাই গাইজ, আজিৰ এই ভিডিঅ'ৰ পৰা আপোনালোকে যদি অলপ উপকৃত হৈছে বুলি ভাবিছে তেনেহ'লে এই ভিডিঅ'ত এটা লাইক কৰিব আৰু যদি আপোনালোকে আমাৰ চেনেলত যদি নতুন চাই আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কিয়নো আমি নতুন ভিডিঅ'ৰ আপডেট লৈ আপোনালোকৰ সন্মুখত হাজিৰ হ'ম। ধন্যবাদ।